মই এটা কথাই বুঝো যে সরকারে সরকারৰ কাম কৰি থাকিব মুখ্যমন্ত্রীক ব্যক্তিগত ভাল পোৱা বেয়া পোৱা কোনোবা মানুহৰ পিছত লাগি থকা এনেকুৱা কথাবিলাক নুসুধিব এইবিলাকে অসমখনক বহুত পিছুৱাই দিলে এ পি এছ চি রিফর্মসর কথা মোক সুধক যে আজি কিবা আৰু কিমানটা পোষ্ট এ পি এছ চিত এডভার্টাইজ হব কিমান লড়াই চাকরি পাব ভাল ভাল কথা সুধকছো নেতিবাচক কথা সুধি থাকিলে মনবোৰ বেয়া হৈ যায় বাকি ন্যায়িকাৱে যি কৰিব লাগে পুলিশে যি কৰিব লাগে তাত কোনো বাধা নাই তেওঁলোকৰ কামবিলাক তেওঁলোকে কৰি থাকিব মই বহুত বেছি এবিলাকত ইন্টাৰেষ্ট লোৱা নাই মোক অসমখনক ভাৰতবৰ্ষৰ পাছৰ ভিতৰত লৈ যাব লাগে মানুহৰ পিছত চুকাচুকি কৰি থকা এবিলাকৰ পিছত মই নুসুমাওঁ আপোনালোকো নুসুমাব যাক তদন্ত দিয়া হৈছে তাৰ ওপৰত বিশ্বাস ৰাখক চবেই ভাল কাম কৰিব অসমত সকলোৱে ভাল কাম কৰিব এতিয়া অসমত বেয়া কৰা কাম কৰা মানুহবোৰ লাহে লাহে নোহোৱা হৈ যাব।